হাই এভরিওয়ান, আপনার সকলোকে মোৰ আন এটা ভিডিওলৈ পুনৰ স্বাগতম। আশা কৰিছোঁ আপোনালোক সকলো ভালে আছে। আজি মই লৈ আহিছোঁ আপোনালোকৰ এটা বিশেষ ৰেচিপি, আৰু সেইটো হৈছে চুইচ ৰোল কেক। খাবলৈ খুবেই টেষ্টি। এতিয়া বজাৰৰ দৰে এনেকৈ চফ্ট, ইমান ধুনীয়া, খাবলৈ টেষ্টি লগা ৰোল এটা আপুনি যদি ঘৰতে বনাই লয় আৰু কি লাগে নহয় জানো। যদি মোৰ এই ৰেচিপিটো আপোনালোকৰ ভাল লাগে, প্লিজ ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব, লগতে বেল আইকনটো বজাই দিব। তেতিয়াহ'লে দেৰি নকৰি আৰম্ভ কৰোঁ ৰেচিপিটো বনাবলৈ। প্ৰথমতে মই ইয়াতে লৈছোঁ তিনিটা কণী, আৰু তিনিটা কণীৰ বগা অংশ বেলেগকৈ আৰু কুহুম অংশ বেলেগকৈ লৈছোঁ। এতিয়া মই ইলেক্ট্ৰিক ব্লেণ্ডাৰ এডালৰ সহায়েৰে যিখিনি মই বগা অংশ আছিলে সেইখিনিত তিনি ভাগৰ এক ভাগ চেনি মিহিকৈ লোৱা, ইয়াতে অকণ অকণ ঢালি ভালদৰে ফেটি ল'ম। যদি আপোনালোকৰ হাতত ইলেক্ট্ৰিক হেণ্ড ব্লেণ্ডাৰ নাথাকে তেতিয়াহ'লে আপোনালোকে হেণ্ড উইক্সৰ সহায়েৰে এই কামটো কৰিব পাৰিব। টাইম বেছি লাগে কিন্তু কাম একেই কৰে। এই কামটো কৰিবলৈ আপোনালোকে হেণ্ড উইক্স যদি ব্যৱহাৰ কৰে তেতিয়াহ'লে লগত এজন মানুহ ৰাখি ল'ব, কাৰণ আপোনাৰ হাতৰ বিষ উঠিব পাৰে। সেইকাৰণে যিয়ে নহওক আপোনালোকে এই কামটো যিমান ভালকৈ কৰিব এই আমাৰ বগাখিনি যিমান ভালকৈ ফেটা হ'ব, দেখিছেনে কেনেকুৱা হৈছে। আৰু অকণমান সময় কৰিম মই, যেতিয়ালৈ আপোনাৰ ইয়াতে এডাল তাঁৰৰ নিচিনা নহ'ব তেতিয়ালৈ আপোনালোকে এইখিনি ফেটিব লাগিব, কাৰণ এইখিনি ফেটিলেহে আপোনাৰ ক্ৰীমটো বা কেকটো ভাল হ'ব। আমাৰ ফেটা হৈ গ'ল। এতিয়া মই যিখিনি এক্সট্ৰা কৰি থৈছিলোঁ কুহুম, তাৰে এটা এটা কুহুম ইয়াতে দি যাম। গোটেইকেইটা একেলগে নিদিব, এটা এটাকৈ দি যাব কুহুমখিনি। ভাঙি গ'লে একো নাই, অলপ অলপকৈ দি যাব। আৰু আপোনালোকে ফ্লেভাৰৰ কাৰণে ভেনিলা এচেণ্ট ব্যৱহাৰ কৰিব পাৰে ইয়াতে। এতিয়া মই এখন চালনীৰ সহায়েৰে ইয়াতে মই লৈছোঁ ময়দা তিনি ভাগৰ এক ভাগ, যিমান চেনি সিমান ময়দা লৈছোঁ। তাৰপিছত এইখিনি ভালদৰে চালি ল'ম, কাৰণ চালি ল'লে ইয়াৰে যিটো ফৰ্ম আছে ন এইটো ভাঙি নাযায়, চাৰিওফালে ধুনীয়াকৈ আৰু গোটাগুটি হৈ নাযায়। সেইকাৰণে ময়দাখিনি মই দুবাৰ দিছোঁ। প্ৰথমে এবাৰ দি ভালদৰে লাৰি দিলোঁ, তাৰপিছত আৰু এবাৰ দি দিম। কিন্তু আপোনালোকে মনত ৰাখিব বেছি জোৰে একদম নালাৰিব, একদম লাহে লাহে আৰু মাজেৰে কাটি দিব বস্তুটো। চাৰিওফালে দি এবাৰ মাজেৰে এনেকৈ কাটি দিব কৰচখন। তেতিয়াহ'লে কি হয়, বস্তুটো যিখিনি আমাৰ ফেন উঠিছে ন, ফৰ্ম হৈছে ন, সেইখিনি একদম ভাঙি নাযাব আৰু যেনেকৈ ফৰ্ম হৈ আছে, ফেন উঠি আছে, তেনেকৈয়ে থাকিব। ইয়াতে মই দিম এতিয়া মেজাৰমেণ্ট কাপ ব্যৱহাৰ কৰিছোঁ, কিন্তু এনে ইয়াতে হয় তিনি চামুচহে হ'ব ৰিফাইন অইল। এতিয়া ৰিফাইন অইলখিনি বহুত লাহে লাহে মিলাই ল'ম। আপোনালোকে ইয়াতে য়েল' কালাৰ ব্যৱহাৰ কৰিব পাৰে, মই কৰা নাই, এনেকৈয়ে আজি বনাম। এতিয়া ট্ৰে এখনত মই চিলিকন ব্ৰাছৰ সহায়েৰে প্ৰথমে পেপাৰ দি লৈছোঁ, তাৰপিছত ৰিফাইন অইলেৰে অলপ গ্ৰিজ কৰি লৈছোঁ তলত নালাগিবৰ কাৰণে। আৰু ইয়াতে মই গোটেইখিনি ঢালি দিম। আজি মই এইটো অ'ভেনতে বনাম। আপোনালোকে যদি অ'ভেনত নবনায়, কেৰাহীত বনায়, তেতিয়াহ'লে এখন সৰু বাচন ল'ব বা সৰু এখন ট্ৰে ল'ব, তাতে এনেকৈ দি যেনেকৈ কেক বনায় আপোনালোকে তেনেকৈয়ে বহাব। 20 মিনিটৰ কাৰণে বহাব লাগিব, বেছি সময় নহয়, কাৰণ এইটো পাতলা লেয়াৰ দিয়া হৈছে, যাৰ কাৰণে আমি একদম কম সময়ৰ কাৰণে ব্যৱহাৰ কৰিব লাগিব, ব্যৱহাৰ নহয় বহাব লাগিব। আৰু আমি মাজে মাজে চেক কৰি থাকিম, কাৰণ নহ'লে জ্বলি যাব পাৰে তলত। মই ইয়াতে কোনো ধৰণৰ বেকিং পাউডাৰ বা বেকিং চ'ডা ব্যৱহাৰ কৰা নাই। এতিয়া মই অকণমান টেপ টেপ কৰিছোঁ, কাৰণ ভিতৰৰ যিবোৰ বাবলছ আছে সেইবোৰ ওলাই যাব। আৰু 180 ডিগ্ৰীত 20 মিনিটৰ কাৰণে বহুৱাই দিছোঁ। আপোনালোকে যদি কেৰাহীত বনায় তেতিয়াহ'লে 20 মিনিটৰ কাৰণে বহুৱাব, মাজতে চেক কৰি চাব আৰু মিডিয়ামটো ল' হিটত ৰাখিব। মোৰ 20 মিনিটৰ ভিতৰত হৈ গৈছে। এতিয়া মই ছাইডবোৰ কাটি উলিয়াই ল'ম। আপোনালোক কেকখিনি গৰমতে ৰোল কৰিব লাগিব, কাৰণ ঠাণ্ডা হ'লে আমাৰ ৰোল নহ'ব, মাজতে ভাঙি যাব। আৰু খুব লাহে লাহে কৰিব লাগিব, নহ'লে কিন্তু মাজত ভাঙি যাব পাৰে, কাৰণ মই এই ভুলটো কৰিছোঁ বাৰু। আগলৈ চাব কি ভুল কৰিছোঁ। মই কাগজখনো এৰুৱাই লৈছোঁ। মই কাগজখন বৰ জোৰেৰে উঠাই দিলোঁ আৰু হাতৰ তলুৱাত ল'লোঁ, যাৰ কাৰণে মোৰ এইটো মাজতে ফাট মেলি গ'ল। আপোনালোকে এইটো ভুল নকৰিব, হাতৰ তলত নল'ব, এখন কাগজেৰে মেৰুৱাই ল'ব বা এখন প্লেটৰ তলত লৈ ল'ব, তেতিয়াহ'লে কি হ'ব, এইটো ফাট নেমেলিব, মোৰ ফাট মেলি গ'ল। এতিয়া গৰম গৰমে আপোনালোকে এইটো মেৰুৱাই যাব আৰু তেতিয়াহ'লে আমাৰ এইটো ধুনীয়াকৈ শ্বেপ এটা লৈ ল'ব। এতিয়া মই আধা কাপ হুইপিং লৈছোঁ আৰু এইখিনি ফেটি ল'ম ভালকৈ। আমাৰ ক্ৰীমখিনি ফেটা হৈ গ'ল। এতিয়া আমি ঠাণ্ডা হ'ব দিয়া ৰোলখিনি খুলি ইয়াতে মাজতে ক্ৰীম দি ল'ম। যিখিনি ফাটিছে সেইখিনি আপোনালোকে হুইপিংখিনি দিব, তেতিয়াহ'লে একো সমান হৈ যাব। এতিয়া ক্ৰীমখিনি আমি চাৰিওফালে সমানকৈ দি দিম। আপোনালোকে যিমান ক্ৰীম ইউজ কৰে কৰিব পাৰে।
এতিয়া আমি আকৌ মেৰুৱাই দিম এইখিনি ধুনীয়াকৈ ৰোল বনাই দিম। আমাৰ হৈ গ'ল, ৰেডি হৈ গ'ল। এতিয়া আমি আকৌ অলপ সময় 5-10 মিনিটৰ কাৰণে থৈ দিম। এতিয়া মই এডাল ষ্টাৰ নোজেলৰ সহায়েৰে ধুনীয়াকৈ ওপৰত ডিজাইন দিছোঁ। আপোনালোকে যেনেকৈ ডিজাইন দিয়ে দিব পাৰে। আমাৰ ৰেডি হৈ গ'ল সুইচ ৰোল কেক। এবাৰ ঘৰতে ট্ৰাই কৰি চাব, খুবেই টেষ্টি আৰু আপুনি বজাৰলৈ যাবলৈ দৰকাৰেই নাই। এতিয়া এখন চাকুৰ সহায়েৰে আমি পাতল পাতলকৈ কাটি যাম। দেখিছেনে কিমান ধুনীয়া হৈছে আৰু একদম পাৰফেক্ট হৈছে, ভিতৰৰ পৰা স্পঞ্জ টাইপৰ হৈছে আৰু খাবলৈ খুবেই টেষ্টি। মোৰ এই ৰেচিপিটো যদি আপোনালোকৰ ভাল লাগে প্লিজ লাইক এটা কৰি দিব, শ্বেয়াৰ এটা কৰিব আৰু কোনোবা যদি মোৰ চেনেলত নতুনকৈ ভিডিঅ'বোৰ চাই আছে প্লিজ ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। আকৌ আহিম পুনৰ নতুন এটা ৰেচিপিৰ সৈতে, তেতিয়ালৈ বাই বাই।